মুখ কোনেও হৰুৱাব নোৱাৰে, মুক কোনেও হিলাব নোৱাৰে, রাহুল প্রিয়ঙ্কা আহিলেও মোৰ একো কৰিব নোৱাৰে। এয়া আছিল এগৰাকী পৰাজিত বিধায়িকাৰ পূৰ্বৰ ভাষ্য। হয়, অসমৰ এগৰাকী মোহময়ী অভিনেত্রী আঙুৰলতা ডেকা, শাসকীয় বিজেপি দলৰ এগৰাকী বিধায়িকা হৈ থকা আঙুৰলতাৰ যেন লাহে লাহে অহংকাৰ আহিছিল। কথাৰ ফুলজাৰি মাৰি বট্টাটোপাবাসী উন্নয়নৰ টোপ দি আঙুৰলতাই ভাবিছিল মোক কোনেও হিলাব নোৱাৰে। মাজে মাজে নৃত্য গীত কৰি নিজৰ পূৰ্বৰ প্ৰতিভাবোৰ সমষ্টিবাসীক দেখুৱাই বুজাব বিচাৰিছিল এয়াই উন্নয়ন। তেওঁ পাহৰি গৈছিল আকৌ যে নিৰ্বাচন আহিব, আহিলেও মোক প্ৰত্যাখ্যান নকৰে বট্টাটোপাবাসীয়ে। কিন্তু নাচ গান বাইদেউৰ সকলো ধাৰণা ভুল প্ৰমাণিত হ'ল, অহংকাৰ দৰ্পচূৰ্ণ হ'ল বাইদেউৰ। এই আঙুৰলতা বয়সত সৰু হ'ব পাৰোঁ, কিন্তু ৰকেটৰ স্পীডত গৈ আছো। অৱশ্যে এইবাৰ নিৰ্বাচনত ৰকেটৰ তেল নাইকিয়া হ'ল, একেবাৰে স্তব্ধ হৈ গ'ল ৰকেট। যেন অহংকাৰে পতন মাতিলে আঙুৰলতাৰ, দম্ভ আৰু অহংকাৰৰ বাবেই বট্টাটোপাবাসীয়ে প্ৰত্যাখ্যান কৰিলে প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাক। বিজয়ী হ'ল শিৱামণি বৰা। সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী শিৱামণি বৰাই 82,278 ভোট লাভ কৰাৰ বিপৰীতে বিজেপি প্ৰাৰ্থী আঙুৰলতা ডেকাই লাভ কৰে 51,458 ভোট। শিৱামণি বৰাই পূৰ্বেই জানিছিল আঙুৰ এইবাৰ টেঙা হ'ব। ফলাফলৰ দুটা দিন পিছতেই এইবাৰ পৰাজয়ৰ বিশ্লেষণ আঙুৰলতাৰ। 32,000 ভোটৰ ব্যৱধানত পৰাজয় কৰা আঙুৰলতা ডেকাই অৱশেষত পৰাজয়ৰ বিশ্লেষণ আগবঢ়ালে ছ'চিয়েল মিডিয়াৰ জৰিয়তে। এসময়ৰ মোহময়ী অভিনেত্ৰী আঙুৰলতা ডেকাৰ পৰাজয়ক লৈ একাংশই ছ'চিয়েল মিডিয়াত বিভিন্ন মন্তব্য কৰাৰ সময়ত এনেদৰে নিজেই উল্লেখ কৰিলে পৰাজয়ৰ বিশ্লেষণ। এই বিশ্লেষণৰ পাছতে এতিয়া একাংশৰ টিপ্পনী, বাইদেউৰ এই স্তব্ধ ৰেকেটৰ গতিবেগ এইবাৰ কি ধৰণে বঢ়াব? আকৌ উভতি যাব নেকি চলচ্চিত্ৰ জগতলৈ, নে টেঙা আঙুৰ আকৌ মিঠা কৰাৰ যুঁজ চলাই যাব? নগাঁৱৰ পৰা ৰকিবুল ৱাহিদৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম।